যে আমি হাবুঙলৈ যাত্ৰা কৰিছোঁ, গতিকে ভিডিঅ'টো চাই থাকিব একেলগে। কাৰণ চুকাফা দেৱৰ ৰাজধানী হাবুং চাই যাব। আপোনালোকৰ এদিন আহি চাবহি, আজি টেলিজানতে সোমাই যায়। টেলিজানী সোমাই অলপ আহিলে আপোনালোকে হাবুং পাব, গতিকে চাই যাওক। পামগৈ আৰু হাবুং, অলপ টাইম চালে আপোনালোকে হাবুং চাব পাব। হাবুং গাড়ী ৰখা প্লেচটো পালোহি, গাড়ীখন ৰখাই আমি যাম এতিয়া গেটৰ দি। গাড়ী কিমান আহিছে দেখিছে ন, এখন মেইন গেট হাবুঙৰ। চাওক এবাৰ মানুহ প্ৰথম আহিছে, ভিডিঅ' কৰা ভিডিঅ' কৰিছে। হাবুং আহি পালোহি, প্ৰথম গেটটো এইটো, ভিডিঅ'খিনি দেখাবলৈ চেষ্টা কৰিম, চাব আপোনালোকে। আপোনালোকৰ এদিন আহিব হাবুঙলৈ, ধেমাজি জিলাৰ মাছখোৱা হাবুং, আহোমৰ দ্বিতীয় ৰাজধানী। বনাই আছে আৰু চাবলগীয়া জেগা, চাবলৈ আহিব, সকলোৱে চাবলৈ আহিব। মই যিখন পাইছোঁ সেইখন দেখাইছোঁ আৰু। ইমান সুন্দৰ লাগিছে পৰিৱেশটো চাই, ইমান ভাল লাগিছে। আপোনালোকে এবাৰ আহিব হাবুঙলৈ ধেমাজি ডিষ্ট্ৰিক্টত। ধেমাজি টেলিজান দি সোমাই আহিব। ধেমাজি টেলিজান তিনিআলি সোমাই আহিলে পাব। সাংঘাতিক ভাল লগা দৃশ্য, ভাল লগা পৰিৱেশ, ইমান মানুহ।
দোৱানতে আশীর্বাদ দিয়ে আশা করো আপনার আসব আশীর্বাদ এটি লব বলে। ये हम लोग का ड्रैगन है, कैसा लगा? कैसा लगा मजा? हाबू आई बने कनक लैसे हाबू आई बने मजा लैसे ना हाँ सबको आई बोलो को हाँ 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 হাই বেন যাব লালো আমার পেহী তো কেসা লাগা আগাকে ভাবুন বহুত আচ্ছা লাগা ইতনা আচ্ছা লাগা বতানা নাই সকতা হ্যাঁ আপ লোক ভি আইয়ে হাম লোক ভাবুন দেখনে কে লিয়ে ওকে বাই গেটখনৰ বাহিৰত চাব মার্কেটিং আছে তাত ট্ৰেডিচনেল কাপোৰ কানি পায় আপোনালোকে কাপোৰ কানি ল'ব পাৰিব ধুনীয়া ধুনীয়া মুগা কাপোৰ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰি জনাব কেনেকুৱা গলে ট্ৰেডিচনেল কাপোৰ চাওক সম্পূর্ণ মুগার হয় মুগার কাপড় বেলেগত বিচার নালে আর আহলে সস্তাকে পাব বহুত ইয়ার দোকান খুললে নি